সমগ্ৰ ৰাজ্যতে বৃহস্পতিবাৰে উলহ মালহেৰে উদযাপন কৰে বিষ্ণু ৰাভা দিৱস। কিন্তু এন এফ ৰেলৱে মজদুৰ ইউনিয়ন ৰঙাপৰা শাখাই ৰাভা দিৱসৰ লগত সংগতি ৰাখি এক ব্যতিক্ৰমধৰ্মী অনুষ্ঠান অনুষ্ঠিত কৰে। ৰক্তদান মহানদান বাক্যহাৰী সৰুগত কৰি মজদুৰ ইউনিয়ন ৰঙাপৰা শাখা আৰু ৰঙাপৰা মাৰোৱাৰী যুৱ মঞ্চ ভিক্টৰিয়া ক্লাবৰ সহযোগত মজদুৰ ইউনিয়নৰ কাৰ্যালয়ত ৰক্তদান শিবিৰ অনুষ্ঠিত কৰে। তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা অহা আকাশ ক্ৰিয়া আৰু সম্প্ৰীতি বৰুৱাৰ নেতৃত্বত 13-জনীয়া এটা চিকিৎসকৰ দলৰ উপস্থিতিত ৰক্তদানকাৰীসকলে এক ইউনিটকৈ ৰক্তদান কৰে। ৰক্তদান শিবিৰ অনুষ্ঠিত হোৱাৰ প্ৰাক্ষণত ৰাভা সংগীতৰ এটি সমবেত সংগীত ৰেলৱে মহিলা আৰু শিল্পী বিৰিঞ্চি ভগৱতীয়ে গীত পৰিৱেশন কৰে। ৰঙাপৰাৰ পৰা বিনীত ঝাক, এনিলা ষ্টুডিঅ। উপলক্ষে ৰক্তদান শিবিৰ উদযাপন কৰিছে, আপোনালোকে কিমানজন মানুহ হ'ব বুলি আশা কৰে? সবসে পহলে হম কলাগুরু বিষ্ণু প্রসাদ রাভাজী কা জো আজ দিবস হ্যাঁ উস রাভা দিবস কে আজ হম রাভা দিবস কো আজ হম এন এফ রেলওয়ে মজদুর ইউনিয়ন রঙাপড়া ব্রাঞ্চ কে তরফ সে উনকো হম শ্রদ্ধা সুমন সমর্পিত করতে হ্যাঁ আর কোটি কোটি নমন করতে হ্যাঁ তথা হম আপনে এন এফ রেলওয়ে মজদুর ইউনিয়ন রঙাপড়া ব্রাঞ্চ কে তরফ সে জব হম কলাগুরু বিষ্ণু প্রসাদ রাভা কা জীবন কা জব হম দর্শন করতে হ্যাঁ তো এসা লগতা হ্যায় কি চাহে ও নৃত্য কা ক্ষেত্র হো ইয়া নাট্য কা ক্ষেত্র হো সাহিত্য কা ক্ষেত্র হো ইয়া স্বতন্ত্রতা সংগ্রাম মে অসীম যোগদান দেনে কা ক্ষেত্র হো তো এহসাস নেই হতা হ্যায় কি মানব জীবন মে ভি এসা কোই ব্যক্তি হো সকতা হ্যায় তো হম লোগো নে এসা সোচা কি এসে মহান শখসিয়ত কা শ্রদ্ধা সুমন সমর্পিত।